হোলি উপলক্ষে খেল ধেমালি প্রতিযোগিতা। বিহালী শাখা চাহ বাগিচা যুব সংঘৰ দ্বাৰা হোলি উপলক্ষে চতুৰ্থ বাৰ্ষিক খেল ধেমালি প্ৰতিযোগিতা সোমবাৰে অনুষ্ঠিত হয়। যোগেন খেৰুৱাৰ, বীৰেণ মল্লিক আৰু ভদ্ৰ মল্লিকৰ পৰিচালনাত দৌৰ, লং জাম্প, সংগীত চকী, টেকেলি ভঙা, কলগছত উঠা আৰু ভলীবল প্ৰতিযোগিতা অনুষ্ঠিত হয়। প্ৰতিযোগিতাৰ অন্তত জ্ঞানম একাডেমীৰ শিক্ষক দিলীপ শৰ্মাৰ পৰিচালনাত অনুষ্ঠিত বঁটা বিতৰণী সভাত বিহালী প্ৰেছ ক্লাবৰ সম্পাদক খগেন মপক, সাংবাদিক ভুৱন লৈতেল, আদিবাসী ছাত্ৰ সন্থাৰ সঞ্জীৱ তাঁতী, শিক্ষক আঘনু চবৰ, যুৱ সাংবাদিক পলাশ প্ৰিয়ম সহ কেইবাজনো গণ্য মান্য ব্যক্তি উপস্থিত থাকে। অনুষ্ঠান সুচাৰুৰূপে পৰিচালনা কৰাৰ বাবে যুৱ সংঘৰ সভাপতি সুনীল মল্লিক আৰু সম্পাদক অজয় ঠাকুৰে সকলোকে অভিনন্দন জ্ঞাপন কৰে। নিশ্চয় আপোনালোকে গম জানি নিশ্চয় আনন্দিত হ'ব যে বিহালী চাহ বাগিচাৰ একটা পিছপৰা অঞ্চল। ইয়াত বিহালী চাহ বাগিচাৰ উঠি অহা প্ৰজন্মই, যুৱ সংঘই আজি প্ৰত্যেক বছৰে ইয়াত আপোনাৰ হোলীৰ লগত সংগতি ৰাখি যি আপোনাৰ কলহ ভঙা, টেকেলি ভঙা আৰু আপোনাৰ যি আপোনাৰ সংগীত চকী আৰু আপোনাৰ দৌৰ প্ৰতিযোগিতা কণ কণ ল'ৰা ছোৱালীৰ দ্বাৰা তেওঁলোকে ইয়াত অনুষ্ঠিত কৰে। আৰু আমি এটাই কথা ভাল পাইছোঁ যে উঠি অহা প্ৰজন্মই যি উৎসাহ আৰু প্ৰেৰণা পাব তেওঁৰ কাৰণে এই ল'ৰা যুৱচামে যি তেওঁলোকে প্ৰচেষ্টা হাতত লৈছে, আমি তাৰ কাৰণে তেওঁলোকক ধন্যবাদ দিছোঁ। আৰু যিহেতুকে মই প্ৰত্যেক বছৰে এই অনুষ্ঠানত আহোঁ আৰু মোকো মাতে, মই ইয়াত চিফ গেষ্ট হিচাপে থাকোঁ আৰু উৎসাহ প্ৰেৰণা যোগাওঁ। আৰু এটা ভাল লাগিছে যে এনেকৈ এটা অনুষ্ঠান আমাক এই COVID-19 সময়ত আজি হিলদুল ভাঙি ল'ৰা ছোৱালী ওলাই আহিছে, এইকাৰণে ওলাই আহিছে তেওঁলোকৰ এটা সপোন আছে। আপোনালোকে জানে যে হিমা দাস যেনেকৈ ধৰণে আজি খেলি পেলাই বিশ্ব দৰবাৰত তেওঁ নাম প্ৰতিষ্ঠা কৰিলে, আমি আশা কৰোঁ যে বিহালী অঞ্চলৰ পৰা এনেকুৱা এজনী ছোৱালী বা ল'ৰাই যে ভৱিষ্যতে তেওঁ হিমা দাসৰ নিচিনা এটা বিশ্ব দৰবাৰত তেওঁৰ নামটো প্ৰতিষ্ঠা কৰক। বিশ্বনাথৰ পৰা পলাশ প্ৰিয়ম, ৰিপৰ্ট, নিউজ নেক্সট।